নমস্কাৰ আপোনালোক সকলোকে মই চুৰিয়ে মোৰ ইউটিউব চেনেল জে বি ক্ৰিয়েচনলৈ পুনৰবাৰ আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ কাঁচকলৰ এটি খুবেই সোৱাদ লগা ৰেচিপি, আৰু এই ৰেচিপিবিধ হৈছে কাঁচকলৰ কোফ্তা। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই কাঁচকলকেইটা ধুই ল'লোঁ আৰু এতিয়া মই দুয়োটা চাইড এনেদৰে কাটি ল'লোঁ। প্ৰথমতে কাঁচকলখিনি মই বইল কৰি ল'ম। এতিয়া এনেদৰে মাজতে দুভাগ দুভাগ কৰি দিছোঁ। এতিয়া আমাৰ আটাইকেইটা কটা হৈ গৈছে আৰু এতিয়া এটা কুকাৰত মই কাঁচকল কেইটুকুৰা দি দিছোঁ। পানী মই ইয়াতে প্ৰায় ডেৰ গিলাচমান ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া ইয়াতে নিমখ দি দিছোঁ এক চামুচ, লগতে হালধিও আধা চামুচ দি দিছোঁ, তেতিয়া কাঁচকলখিনি কলা পৰি নাযায়। এতিয়া এইখিনি দুটা চিটি অহাৰ পিছত গেছটো অফ কৰি দিম। কুকাৰটো ঠাণ্ডা হোৱাত মই কাঁচকলখিনি কাঢ়ি ল'লোঁ পানীৰ পৰা, আৰু এইপিনে পিঁয়াজ লৈছোঁ তিনিটা, বিলাহী লৈছোঁ দুটা, নহৰু লৈছোঁ কেইফুটামান, আদা লৈছোঁ কেইটুকুৰামান, পান ধনিয়া কেইখিলামান আৰু তিনিটা কেঁচা জলকীয়া। এতিয়া আটাইখিনি মই পেষ্ট বনাই ল'ম। বিলাহী, আদা আৰু নহৰু একেলগে পেষ্ট বনাই ল'লোঁ। পিঁয়াজখিনি পেষ্ট কৰি ল'লোঁ, ধনিয়াখিনিও কাটি ল'লোঁ সৰু সৰুকৈ, লগতে আদাও কাটি লৈছোঁ এনেদৰে টুকুৰা টুকুৰকৈ সৰুকৈ, আৰু জলকীয়া তিনিটা কাটি ল'লোঁ, লগতে বেচন লৈছোঁ প্ৰায় 4 চামুচমানৰ জোখৰ। এতিয়া এটা বাটিত বাকী মচলাখিনিও মই লৈ লৈছোঁ। ইয়াতে লৈছোঁ ঘৰতে পিচি লোৱা জিৰা আৰু ধনিয়া পাউডাৰ আধা চামুচকৈ, আৰু কাৰী পাউডাৰ লৈছোঁ আধা চামুচ, ৰেড চিলি পাউডাৰ 1 চামুচ আৰু গৰম মচলা 1/2 চামুচ। আনফালে এখন প্লেটত তেজপাত লৈছোঁ 2 খিলা, গোটা জিৰা 1 চামুচ, মেথি 1/2 চামুচ, চপ 1/2 চামুচ, নিমখ আৰু হালধি। নিমখ আৰু হালধিটো আপোনালোকৰ নিজৰ পৰিমাণ অনুযায়ী ব্যৱহাৰ কৰিব, মই মাত্ৰ দেখুৱাইহে দিছোঁ। এতিয়া কলখিনি ঠাণ্ডা হৈ গ'ল মোৰ, গতিকে বাকলিখিনি এৰুৱাই লৈছোঁ। এতিয়া কাঁচকলৰ বাকলিখিনি মই পেলাই নিদিওঁ, ইয়াৰ পৰা এটা খুবেই ধুনীয়া চাটনি বনাব পৰা যায়, সেয়া বনাম বুলি মই ৰাখি দিছোঁ। আপোনালোকৰ মাজলৈ কেতিয়াবা কাঁচকলৰ বাকলি চাটনিটো আগবঢ়াম আপোনালোকে যদি বিচাৰে। এতিয়া কলখিনি এনেদৰে এখন চামুচেৰে মই মেচ কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে হাতেৰেও পিটিকি ল'ব পাৰে। আৰু এতিয়া ইয়াতে কাটি লোৱা মান ধনিয়াখিনি দি দিলোঁ, আদা, জলকীয়া, লগতে বেচন 4 চামুচো দি দিছোঁ। আপোনালোকে কলৰ পৰিমাণ অনুযায়ী বেচন ব্যৱহাৰ কৰিব পাৰিব। আৰু এতিয়া ইয়াতে গোটা জিৰা দি দিছোঁ 1/2 চামুচ, ৰেড চিলি পাউডাৰ 1/2 চামুচ, ধনিয়া পাউডাৰ 1/2 চামুচ, জিৰা পাউডাৰ 1/2 চামুচ আৰু নিমখ 1/2 চামুচ। যিহেতু বইল কৰোঁতে মই নিমখ দিয়েই লৈছিলোঁ। চামুচেৰে এইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ, তাৰপিছত হাতেৰে ভালদৰে মিহলি কৰি দিম। যিখিনি আমাৰ ৰেডি হৈ গ'ল, এতিয়া দুয়োখন হাততে অলপ তেল সানি ল'লোঁ আৰু এতিয়া অলপ অলপকৈ এনেদৰে হাতত লৈ লাডু কৰি যাম। লাডুটো সৰু ডাঙৰ কৰিব পাৰে আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী। আৰু এনেকেই মই আটাইখিনি বনাই ল'লোঁ। আৰু এতিয়া আনফালে মই এখন কেৰাহীত আগতীয়াকৈ তেল দি থৈছিলোঁ যাতে সোনকালে গৰম হৈ যায়। তেল গৰম হ'লত মই এটা এটাকৈ এনেদৰে লাডুবিলাক দি গৈছোঁ। এতিয়া প্ৰায় 2 মিনিটমান এনেদৰে ৰখাৰ পিছত মই ইয়াৰ লৰাই চাইছোঁ, ধুনীয়াকৈ তলৰ পৰা এৰি আহিছে। এতিয়া মই এনেদৰে আটাইখিনি লৰাই থাকিম যেতিয়ালৈকে গোল্ডেন ব্ৰাউন হৈ নাযায়। গেছটো মই ল' ফ্লেমতে ৰাখিছোঁ, নহ'লে বাহিৰৰখন ৰঙচুৱা হৈ ভিতৰৰখন কেঁচা হৈ থাকি যাব। এতিয়া আমাৰ আটাইখিনি ভিতৰ আৰু বাহিৰ ধুনীয়াকৈ সিজি আহিছে। এতিয়া মই এটা পাত্ৰত নমাই ল'লোঁ, নমাই লোৱাৰ পিছত ঠাণ্ডা হ'বলৈ দিলোঁ অলপ টাইম। এতিয়া মই এখন কাটা চামুচেৰে এনেদৰে ফুটা কৰি দিছোঁ যাতে মচলাখিনি ভালদৰে ভিতৰলৈকে সোমাই যায় আৰু খাবলৈ তেতিয়া খুবেই ভাল লাগে। আপোনালোকে টুথপিকো ব্যৱহাৰ কৰিব পাৰে, মই কিন্তু এনেদৰে চামুচেৰে কৰি দিলোঁ। আৰু এতিয়া এখন কেৰাহী গৰম কৰি তাতে তেল দি দিছোঁ। মই চকলা অইল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যিকোনো অইল ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেল গৰম হ'লত জিৰা দি দিছোঁ, তেজপাত দি দিছোঁ আৰু চপ আৰু মেথিকেইটাও লগতে দি দিলোঁ। চপ আৰু মেথি দিলে এই কাৰীখনৰ সোৱাদটো খুবেই ধুনীয়া হয়। এতিয়া পেষ্ট বনাই লোৱা পিঁয়াজখিনিও দি দিলোঁ। এতিয়া 3 মিনিটমান এনেদৰে লৰাই থাকিম। ইয়াৰ পৰা লাহেকৈ কেঁচা গোন্ধটো নাইকিয়া হৈ গৈছে। এতিয়া ইয়াতে মই নিমখ এড কৰি দিছোঁ। নিমখৰ পৰিমাণ নিজৰ আন্দাজ মতে দিব আপোনালোকে। এতিয়া এইখিনি প্ৰায় 3 মিনিটমান আকৌ লৰাই থাকিম।
এতিয়া ইয়াৰ কালাৰটো সলনি হৈ আহিছে। ইয়াতে মই আগতে যিখিনি পেষ্ট বনাই লৈছিলোঁ, বিলাহী, আদা আৰু নহৰু, সেইখিনিও এড কৰি দিলোঁ। এতিয়া এইখিনি প্ৰায় 4 মিনিটমানৰ কাৰণে মই এনেদৰে লৰাই থাকিম। গেছটো মই ল' ফ্লেমতে ৰাখিছোঁ, নহ'লে তলত লাগি যাবও পাৰে কেনেবাকৈ। এতিয়া ইয়াতে হালধি দি দিলোঁ প্ৰায় 1.5 চামুচ, বাকী মছলাখিনিও দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে লৰাই থাকিম। এনেদৰে লৰাই থকাৰ পিছত লাহেকৈ এইখিনি শুকাই অহাত মই অলপমান পানী এড কৰি দিছোঁ। পুনৰ এনেদৰে 2 মিনিটমান লৰাই থকাৰ পিছত লাহেকৈ মছলাখিনিৰ পৰা তেল এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া মই ইয়াতে পানী এড কৰি দিছোঁ। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু এই বাতিটোৰে প্ৰায় 3 বাটি পানী ইয়াতে এড কৰি দিছোঁ। পানীৰ পৰিমাণটো আপোনালোকৰ নিজৰ পৰিমাণ অনুযায়ী দিব। এতিয়া এইখিনি মই ভালদৰে উতল আহিবলৈ দিম। এতিয়া এখন ঢাকোনেৰে প্ৰায় 3-4 মিনিটমানৰ কাৰণে ঢাকি ৰাখিম। 3 মিনিটৰ পিছত চেক কৰি চাইছোঁ, আমাৰ ইয়াৰ গ্ৰেভি ৰেডি হৈয়ে গৈছে। এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু এতিয়া ইয়াতে আগতে যিকেইটা কোফটা ৰেডি কৰি ৰাখিছিলোঁ সেইকেইটাও এটা এটাকৈ দি যাম। আটাইখিনি দিয়া হৈ গ'ল। এতিয়া ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু এতিয়া 1-2 মিনিটমানৰ কাৰণে মই ঢাকি ৰাখিম, যাতে কোফটাকেইটাই ভালদৰে গ্ৰেভিখিনি অবজাৰ্ভ কৰি লয়, তেতিয়াহে খাবলৈ ভাল লাগিব। আৰু এতিয়া 1 মিনিটৰ পিছত এয়া ঢাকোনখন আঁতৰাই চাইছোঁ, ধুনীয়াকৈ আমাৰ গ্ৰেভিখিনি অবজাৰ্ভ কৰি লৈছে। যিহেতু পানীটো অলপ কমি আহিছে আপোনালোকে নিশ্চয় দেখি গমেই পাইছে। সেয়ে এইখিনি বেছি সময় জুইৰ ওপৰত নাৰাখোঁ, নহ'লে গ্ৰেভিটো একেবাৰে শুকাই যাব আৰু খাবলৈ ভাল নালাগিব। এতিয়া মই ইয়াতে ধনিয়া পাত অলপমান এড কৰি দিছোঁ। ধনিয়া পাত দিলে ইয়াৰ পৰা খুবেই এটা ধুনীয়া গোন্ধ ওলায়। আৰু এবাৰ লৰাই লৈ পেলাই এখন ঢাকোনেৰে ঢাকি মই গেছটো অফ কৰি দিছোঁ আৰু এতিয়া এখন ছাৰ্ভিং প্লেটত মই এনেদৰে উলিয়াই ল'লোঁ। আপোনালোকে কেনেকুৱা দেখিছে বাৰু মোক কমেণ্ট কৰি জনাবচোন। খাবলৈ কিন্তু খুবেই টেষ্টি হৈছিল আৰু যিসকলে কাচকলৰ এনেদৰে কোফটা বনাই খোৱা নাই এবাৰ খাই চাবচোন। আৰু যিসকলে খাইছে তেওঁলোকেতো ইয়াৰ টেষ্টটো গম পাইছেই নহয় জানো। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব। আজিলৈ আহোঁ তেন্তে পুনৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।